আজি 28 এপ্ৰিল 2026 কিছুক্ষণ পিছতে মানে অসম যিটো হায়াৰ ছেকেণ্ডাৰী ৰিজাল্ট এইটো আউট হ'ব। তো এই ৰিজাল্ট আপুনি অতি সহজে কেনেকৈ নিজৰ মোবাইলতে চাব পাৰিব তাৰ কাৰণে এই ভিডিঅ'টো প্ৰস্তুত কৰা হ'ল। তো ফাৰ্ষ্টলি আপুনি নিজৰ যিটো মোবাইলত প্লে ষ্ট'ৰ আছে সেইটো অ'পেন কৰি ল'ব। যিটো আপোনাৰ মোবাইলত এনেকুৱা প্লে ষ্ট'ৰ আছে সেইটো অ'পেন কৰাৰ পিছত ইয়াতে লিখা আছে চাওক যে চাৰ্চ বটনত যেতিয়া ক্লিক কৰিব ইয়াতে এনেকুৱা এটা ইণ্টাৰফেচ আহিব য'ত আপুনি UPOLOBDHA বুলি চাৰ্চ কৰি দিব। তাৰপিছতে ইয়াতে চাওক দ্বিতীয়তে যিটো অপশ্যন আহিছে উপলব্ধ সেইটো এনেকৈ ইনষ্টল বটনত ক্লিক কৰি ইনষ্টল কৰি ল'ব। তাৰপিছত এনেকৈ ইনষ্টল হ'ব। ইনষ্টল হোৱাৰ পিছত তলতে এটা চাব অ'পেন বুলি লিখা থাকিব, এই অ'পেনত ক্লিক কৰি দিব। তাৰপিছতে এনেকুৱা এটা ইণ্টাৰফেচ আহিব। তাৰপিছত লোডিং হোৱাৰ পিছত ইয়াতে নিজৰ মোবাইল নম্বৰ আৰু নেম এটা তোমাৰ দি তো ৰেজিষ্টাৰ কৰি ল'ব। যিকোনো এটা মোবাইল নম্বৰ দি ৰেজিষ্টাৰ কৰি ল'ব। ৰেজিষ্টাৰ কৰাৰ পিছত এনেকুৱা এটা ইণ্টাৰফেচ পাব য'ত নিজৰ এডমিটত থকা ৰোল আৰু তলত নাম্বাৰটো দি ইয়াতে এটা কেপচা আছে সেইটো ফিল কৰি দিব। ফিল কৰাৰ পিছত ইয়াতে যিটো আছে গেট ৰিজাল্ট, এই গেট ৰিজাল্টত ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত আপোনাৰ নিজৰ মাৰ্কশ্বিটটো এনেকৈ ওলাই পৰিব আৰু ইয়াতে আপোনাৰ সব ডিটেইলছ ইয়াতে বিচাৰি পাব। এইটো আপুনি স্ক্ৰীনশ্বট বা প্ৰিণ্ট কৰি ওলাই ল'ব পাৰিব। তো এইখিনি আছিল আজিৰ এই ভিডিঅ'টো যদি ভাল লাগিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব